ক'লে দেই হয় নেকি কিনো কুছিনো আ কৈছে বোলে গেষ্টিং বাবা বামামিয়া মুক বামাম কয় কিন্তু তার মাথাটো আকো হেক বেলেগে হে নষ্ট কইলে ও তো ঠিকই কইছা হে মুক লুস্কিৰ কৰে মাথা নষ্ট কৰি দিছি ও ও দস্তি কি কথা ক তেনকে নপি ও মই হসা কথা কৈছো ও আমাৰ কথা আখা কবলে পাহৰিছিলু এ নহয় কিনো আজি লেপি তোমাক অকলে লগ পাব বিচাৰিছে বহুত মনৰ কথা পাতিবলে আছে বোলে মা কৈছো হসা কৈছি না এ ভাই হসা কথা কৈছো হসাৰ বাহিৰে মিছা মই কেতিয়াও নক মিছাৰ বাহিৰে হসা মই কেতিয়াও নক কোনটো ক বিচে উলি তো মিছাৰ বাহিৰে হসা কেতিয়াও নক মা কৈছো তুমি মোৰ এক নম্বৰ আসল মানু বাকি সব নকল মানু দস্তি আজি মোক মিছা বুলি কলি হয় না মই সব কথা জেমচি কাকাক কৈ দিম আজি আকৌ ময়ো কৈ দিবি যাওঁ পিছে কি এতিয়া আমিও যাওঁ যৌ এই দাইল খোৱা মুখখন ধুই লোৱা ই যে ৰং গুৰে লগা নহয়ে তইতো মোৰ নিজৰ মানুহ হলি ন এক খুচি মাৰি মোক ফাটাই দিছি গম পাওঁ দিয়া বলা যৌ কি নাচি চাইলে বন্ধ কৰ এই লাজ নহয় ঢিকলা কুকুৰ তই আৰু আহিলি না তোৰ লাজ নাই ৰহত ঐ দস্তিৰ গাত হাত দিলি কিন্তু কথা বয়া হৈ যাব মনে মনে থাক একবাৰ তহঁতক বাচাইছো সেইকাৰণে মই বাৰে বাৰে নাবাচাং মনত ৰাখি কিন্তু দুষ্টৰ মই তই মোৰ কি দিয়াই তই এইগিলা কাপোৰ পিন্ধ নোৱাৰ ঐ জিলাপি তোৰ যে কিনি হৈ থকা নাই জিলাপি এৰি দিছো তোক দুদিনমান পিছতে মই ৰাইজৰ মেল মাতিম আৰু তাতে তোক ডিভৰ্চ দিম হ'ব দে তই মোক এনে বহুত দিন একো দিয়া নাই কি দিয়া দি অ দস্তি কিয় দিয়াৰ কথা কৈছা ডিভৰ্চ দিয়া মানে কি জানা নাই এৰি দিয়াৰ কথা কৈছি পুছিলে মোক কিন্তু বস্তু নালাগে এখন কিন্তু থাকে না তোর কারণে সব ইগলে হচ্ছে গম পাইছে না তুই গুছলি মোক জিলাপি মাতা বুলি অ নহয় নহয় মোর কারণে নহয় নহয় মই আপনাক একো বাকি দিয়া নাই ও গেস্টিক খাইদ একেবারে সঁচা কথা তাকো তোমাক সেই অকলে লগ পাম বুলি কৈছিলে তো সেই কিবাকে চাগে ঘর ককায়েক আর বাপেক আছিল তো ঘটনাটো ঘটি গল আও মা কৈছো মোর জিলাপি মোর পিহিনে কারি নিছি তো হিনার ঘর মই জিসিবি ভাড়া করে নি ভাঙাই ভাঙি কিনে ঘর জ্বলাই দিম ও ও দস্তি এগুলা খান নকরবি নহলে আরো পুলিশ লাফাত করবা লাগবো আগতেই ভেজাল বোৰ লগাই থৈছে যে আমাক কৰা অপমানৰ পতক আমি লৈহে এৰিম হব দে থৰফৰাই দেখাব নালাগে তাত গিলি ভিজে মিগ্ৰিটো হৈ হাত তখন লৈ আহিলি তো অলপ ভয় লাগবই দেচোন এ হেবু বাদ দিয় কেতিয়া বৰ্তমান কি কৰিব লাগে তাৰ ব্যৱস্থা কব দে মাথাত মাল নহয় তই একো চিন্তা কৰিব নালাগে তাইলো আজি তো আমাৰ তামাম চিন্তা আজি পুৰা যি পানীটো খাম মোৰ ভয় লাগে দস্তি আপোন বৌয়ে যদি গম পায় মই দগৰি কালি পাৰিব আগতে অইনা বহুদিন নাচিম মাণ্ডৰ মুৱা তই এনেকে চিন্তা কৰিয়ে থা আমি দুটে খাম না কি অকণমান খাব পাৰি আৰু আপুনি খাই নিব আপুনি আপুনি বুলি কথা নকবি সন্মান কৰি কবি তই বুলি কবি অ কি বুলি কবি তই বুঢ়িয়া যৌ বলা খালি খাবি না খালি নাই তই যৌ খাব লাগিব অ ৰস্তি ময়ো খাম ৰ ইখন ঘৰত মই কি বান্ধি থোৱা কুকুৰ না কি হা বাহিৰে হাৱা মই লোক খাব নৰং না কি তই এতিয়া কথা উল্টোৱাৰ চেষ্টা নকৰবি এই দিনৰ দিনটো তই কত দিছিলি হেতু ক মই চোন কুচুঙে ঘৰৰ দামৰি গুৰটো বিচাৰি কিছুম বুলি এটা গৰু বিচাৰোঁতে ইমান দিন লাগে নেকি এখন ঘৰতে থাকিবি এখন ঘৰতে খাবি আৰু আমাকে ফাঁকি দিবি তোনে যদি মোক বিশেষ নকৰা বিশেষৰ টোপলাটো মই তোন্দ কেনেকৈ সোমাই দিবি তোনে জানাই ডমৰা গৰু হলে বেলেগ কথা ডামৰি গৰু বিচাৰিব কিমান টান কিমান জংঘলে জংঘলে ঘূৰছো মই অ ঐ তোৰ জংঘলে জংঘলে গৰু বিচাৰিছা মই হাবি জংঘলত গৈ সব একদম তহলিং কৰি দিলো বিচাৰি নাপালো আৰু তই এথেন মিছা কথা কবা আইছা কথা কথা কত কিছিলে এই তহঁত বেছি মূৰৰ ওপৰত উঠি গৈছা ৰহ তহঁতক মই মূৰৰ ওপৰত উঠিলো মুখত যি আহে প্ৰমাণ দিব পাৰবি নেকি মই কিছু বুলিও প্ৰমাণৰ কথা
কথা নকবি তই এতিয়া ক জিলাকিপিক লগ ধৰবা গিছিলি নে নাই যাও নাই হব মনে মনে থাক লুজ কেৰেক্টাৰৰ লগত বলে দেখোন তই জিলাপিক লগ ধৰবা গেছা হয় না নহয় ক কাই কুছিনু ঐ কোনে কৈছে পাতে তই গৈছিল নাই হিটো কথাই ক মই নাই যাও বুলি কৈছোতো নাই যাওয়া নাই যাওয়া নাই যাওয়া ও এই ফাকি না মারবি ফসি মরবি কিন্তু গোবিন্দ কৈছি মোক হৰে নহয় ক মা কুসুম গোবিন্দই কৈছি না গোবিন্দ কৈছি মোৰ কি কৰম চাই থা গোবিন্দ কুকু আপনি ও জেরো পত করে মুখখানে দি গোবিন্দ নাম কি লবা লাগে এতিয়া ময়ে বদনামী হলো হাজার হলে বদনাম খা মানু না মই মানু এনে নকয় না মাইকি মানৰ পেটত কথা লুকা নাথকে বুলি এই মই কছ না আপনি কছি মই কছ অলপ গন্ধ গল হৈ গল লছ এই সাবধান সাবধান থাকবি কিন্তু ইবার যে কিবা এটা গন্ধগুল লাগবো হেতু একদম খাটাং হেনে হেন কোঠারে সব